নমস্কাৰ সুপ্ৰভাত নিউজ 18 অসম নৰ্থ ইষ্টলৈ স্বাগতম জনাইছো হৰব আৰু গুণজিত আপোনালোকৰ সন্মুখত আৰু স্পৰ্টছৰ আপডেট লৈ আহিছো ৰিয়ান পৰাগ পিছফালে ৰিয়ান পৰাগ উজলিছে সূৰ্যৰ নেতৃত্বত সেই খবৰটো আপোনালোকলৈ লৈ আহিছো ইতিমধ্যে আপোনালোকে গম পাইছে যোৱাকালি প্ৰথম এখন শৃংখলা প্ৰথমখন টি টুৱেণ্টি মেটচ হৈছিলে আৰু যিখন মেটচত সকলোকে এক প্ৰকাৰ সকলো আচৰিত হৈছিলে যিসকল অভিজ্ঞ ক্ৰিকেটাৰ আছিল যে শিৱম দুবে যিয়ে টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ স্কোৱাডত আছিলে প্লেয়িং ইলেভেনত আছিলে তেখেতৰ স্থানত ৰিয়ান পৰাগক সুযোগ দিয়া হৈছে আৰু ক'ৰবাত যি ধৰণে তেখেতে প্ৰদৰ্শন কৰিছে সেই ক্ষেত্ৰত অকণমান চক হৈছিলে যে ৰিয়ান পৰাগক সুযোগ দিয়া হৈছে সঞ্জু ছেমছন বাহিৰত আছিলে কিন্তু সকলোকে আচৰিত কৰি গৌতম গম্ভীৰ আৰু সূৰ্য কুমাৰৰ নেতৃত্বত এটা ডিচিশ্যন লোৱা হৈছিলে আৰু তাত আমি দেখিবলৈ পাইছিলোঁ যে ৰিয়ান পৰাগ প্লেয়িং ইলেভেনত খেলিছিলে ৰিয়ান পৰাগে বেটেৰে বহুত ভাল প্ৰদৰ্শন নকৰিলেও কিন্তু বলে যিটো প্ৰদৰ্শন শেহতীয়াকৈ আগবঢ়ালে সেয়া প্ৰশংসনীয় আৰু তাক সেইখিনি বস্তুৱে আপোনালোকৰ লগত আলোচনা কৰিবৰ কাৰণে আহিছো হৰু কি ক'ব যি ধৰণে ক্ৰুচিয়েল মোমেণ্টত ৰিয়ান পৰাগে উইকেট লৈছে আৰু যি আস্থা প্ৰদৰ্শন কৰিছে ৰিয়ান পৰাগৰ দলৰ অন্তৰ্ভুক্তিটো আছিলে অলৰাউণ্ডাৰ হিচাপে তেখেতক অন্তৰ্ভুক্তি কৰা হৈছিলে আৰু সেইটোত ৰিয়ান পৰাগে নিজৰ দেখুৱাবলৈ সক্ষম হ'ল কালি বেটেৰে নহ'লেও বলিঙত যে তেখেতে যিকোনো প্ৰকাৰে টীমৰ কাৰণে কাম কৰিব পাৰে এটা কেটছো তেখেতে ধৰিছে গতিকে গোটেই খেলখন যদি অভাৰঅল চাবলৈ যাওঁ ৰিয়ান পৰাগৰ প্ৰদৰ্শন অতি প্ৰশংসনীয় আৰু এইটো তেখেতৰ কেৰিয়াৰ চতুৰ্থখন মেচত আহিলে আৰু তৃতীয়খন মেচ য'ত তেখেতে বেটিং কৰাৰ সুবিধা পালে কিন্তু বহুত শেষৰ পৰ্যায়ত কাৰণ আমি কালি আলোচনা কৰিছিলো যে তেখেতক কোনটো স্থানত দিব সেইটোক লৈ পেলাইও আমি কিছুমান মানুহ কনফিউজ হৈ আছিলে কিন্তু তাৰপিছতো দলত তেখেতৰ অন্তৰ্ভুক্তি আৰু হয়তো তেখেতক আমি দেখিছিলো যে আগদিনাখন তেখেতৰ বলিং প্ৰেক্টিচ কৰি আছিলে আমি বিচিচিআই পেজত দেখিছিলো গতিকেলৈ ৰিয়ান পৰাগক হয়তো সেইটো কাৰণেই ৰখা হৈছিলে কালি তাৰিখত যে তেখেতক তেখেতৰ বা দুই অভাৰ বা তিনি অভাৰ উলিয়াব পৰা যায় নেকি গৌতম গম্ভীৰ বা সূৰ্যকুমাৰ নেতৃত্বত তেওঁ যিটো এজন কেপ্টেইন বা এজন কোচে যেনেকৈ বিচাৰিছে ৰিয়ান পৰাগে কালিৰ দিনটোত এটলিষ্ট কালিৰ খেলখনত কিন্তু সেইটো প্ৰদৰ্শন কৰিলে আৰু তিনিটা উইকেট দখল কৰিছে নিশ্চয়কৈ যদি চাবলৈ যোৱা হয় শ্ৰীলংকা টুৰত গৌতম গম্ভীৰৰ প্ৰশিক্ষণ কালত সূৰ্যকুমাৰৰ নেতৃত্বত এয়া প্ৰথমখন এছাইনমেণ্টৰ প্ৰথমখন টি টুৱেণ্টি আই মেটচ আছিলে আৰু কোচ হিচাপে বিচাৰিব যে ইয়াৰ পৰা কাৰণ হাৰ্দিক পাণ্ডিয়াক দেখিছে শিৱম দুবেকো আমি টি টুৱেণ্টি ৱৰ্ল্ড কাপত দেখিছো কিন্তু আগন্তুক দিনসমূহত যদি চাবলৈ যোৱা হয় 2026 চনৰ টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ কাৰণে কিন্তু ৰূপৰেখা এতিয়াৰ পৰাই ষ্টাৰ্ট কৰা হৈছে বা আমি আগতে আলোচনা কৰিছো যে ৰিয়ান পৰাগক এতিয়াৰ বাবে নহয় তেখেতক অলপ দূৰদৰ্শী চিন্তা এটা কৰা হৈছে তেখেতক লৈ বি চি চি আই হওক বা গৌতম গম্ভীৰ হওক বা ভাৰতীয় দলৰ নেতৃত্ব অধিনায়কে তেখেতক এজন ভৱিষ্যতৰ তাৰকা হিচাপে তেখেতক বনাব বিচাৰিছে যাৰ বাবে তেখেতক এডিএ অধিনিয়ম মানে ওৱান ডেটো তেখেতক স্থান দিয়া হৈছে হয়তো এইটো আচৰিত হ'বলগীয়া একো নাই যে ৰিয়ান পৰাগে যদি শ্ৰীলংকাৰ বিৰুদ্ধে শৃংখলাত অডিআইও ডেবিউট কৰে সেইটোত কিন্তু আচৰিত হ'বলগীয়া একো নাই কাৰণ তেখেতৰ ওপৰত কিন্তু আস্থা ৰাখিছে নিশ্চয়কৈ যদি মেটচখনৰ কথালৈ আহো প্ৰথমে ভাৰতে বেট ধৰি 217 ৰাণ আপোনাৰ কৰে আৰু তাৰপিছত শ্ৰীলংকাক আপোনাৰ 213 ৰাণ কৰিছিলে 213 ৰাণ 7 উইকেটৰ বিনিময়ত আৰু তাৰপিছত শ্ৰীলংকা যি ধৰণৰ ষ্টাৰ্ট কৰিছিলে 14 অভাৰলৈকে তেখেতসকলৰ এটা উইকেটৰ বিনিময়ত 140 ৰাণ কৰিছিলে তাৰ পৰা মেটচ এখন হৰাটো বহুত মানে এক প্ৰকাৰ কবলৈ গলে ছাৰপ্ৰাইজ যে আমি আই পি এল চাওঁ আই পি এলত প্ৰতি তিনিখন মেটচত যদি চাবলৈ যোৱা হয় আপোনাৰ 4-5 অভাৰত বা 6 অভাৰত 70 ৰাণ অতি সহজে কৰিব পাৰে অতি সহজে হৈ যায় টীমে চেজ কৰি দিয়ে কিন্তু ক'ৰবাত ভাৰতে সূৰ্যকুমাৰৰ নেতৃত্বত পেনিক কৰা নাছিলে তেওঁলোকে বিচাৰি আছিলে যে দুই এটা উইকেট যেতিয়াই পৰিব তেতিয়াই গেমত আহি যাব আৰু কণ্ট্ৰল দেখিবলৈ পোৱা গৈছে সূৰ্যকুমাৰৰ এখন প্ৰথমখন ফুল টাইম কেপ্টেইন হিচাপত তেখেতৰ কেপ্টেইনচি কৰিছে আৰু যি ধৰণে সূৰ্যকুমাৰে নিজে উজলিছে সেয়াও কিন্তু প্ৰশংসনীয় তেওঁৰ ইনিংছটো কালি যিকেইটা শ্বট তেখেতে খেলিছে যেনেকুৱা ধৰণৰ 360 বুলি তেখেতক জনা যায় গতিকেলৈ তিনি চাৰিটা দেখা গৈছে তেখেতৰ যোনটো ছিগনেচাৰ শ্বট বুলি কোৱা হয় সেইবোৰ দেখা পোৱা গ'ল গিলে খেলিলে ভাল জয়ছোৱালে ভাল খেলিলে গতিকেলৈ কালি গোটেই টীম ইণ্ডিয়াই ভাল খেলিছে আৰু তাৰ ফলস্বৰূপে 43 চনত টীম ইণ্ডিয়া জয়ী হ'ল নিশ্চয়কৈ শুভমান গিল আৰু এছ এছ পি জয়ছোৱাল এই দুয়োগৰাকী প্লেয়াৰ কিন্তু নিজে এতিয়া আশ্বস্ত যিহেতু নেকি তেখেতসকলক কোৱা হৈছে যে আপোনালোকৰ সৈতে আমি যাব বিচাৰিছো আৰু ক'ৰবাত সেইখিনি এটা ছিকিউৰিটি এটা আশ্বাস দিয়া হৈছে তেখেতসকলক যে আপোনালোকে খেলক স্পীডত খেলক ৰাণ কৰক টীমৰ কাৰণে আৰু যদি চাবলৈ যোৱা হয় পাৱাৰ প্লে অভাৰত কিন্তু 70 ৰাণৰ জয়ছোৱালে কালি পাৱাৰ প্লে দেখা গৈছে তেখেতে ডাঙৰ ডাঙৰ শ্বট খেলিছে আৰম্ভণি প্ৰথম বলটোৱে ফ'ৰ মাৰিছে গতিকে খেলখন এনেকুৱা চাওক এতিয়া যিহেতু বিৰাট কোহলি নাই ৰোহিত শৰ্মা নাই ৰবীন্দ্ৰ জাদেজা নাই তাৰকা খেলুৱৈসকল আঁতৰি গৈছে টি টুৱেণ্টিৰ পৰা এতিয়া এইখিনি সময়ত প্ৰত্যেকজন প্লেয়াৰে যিসকল নতুন চামৰ কথা কৈছো গিলৰ কথা কৈছো জয়ছোৱালৰ কথা কৈছো তেওঁলোকে স্থানটো
নিগাজি কৰিবলৈ চেষ্টা কৰিব আৰু বৰ্তমান সময়ত যি দেখা পোৱা গৈছে আজিৰ তাৰিখত তেওঁলোকে এক প্ৰকাৰ স্থানটো নিগাজি কৰিছে নিশ্চয়কৈ শুভমন গিলক কোৱা হৈছিল যে তেখেতে বহুত শ্লো খেলে কিন্তু কালি মেটচখনত তেখেতে নিজেও দেখাই দিছে যে ইয়াৰ আগতে প্ৰেছ কনফাৰেন্স হৈছিল ভাইচ কেপ্টেইন তেখেত হয় গতিকে তেখেতক সোধা হৈছিল যে তেখেতে নিজে কৈছিল যে টি টুৱেণ্টি আইত তেখেতৰ যি সংখ্যা পৰিসংখ্যা সেয়া কিন্তু বৰ এটা ভাল নহয় তেখেতে নিজে বিচাৰিব যে অকণমান ভাল কৰিবৰ কাৰণে আৰু ক'ৰবাত কালি সেই ইণ্টেণ্টটো আমি দেখিছো নিশ্চয়কৈ আৰু ইণ্টেণ্টটো দেখিছো আৰু লগতে যদি চাবলৈ যোৱা হয় ৰিয়ান পৰাগৰ ক্ষেত্ৰত সূৰ্য কুমাৰ যাদৱে মেটচৰ পূৰ্বে যি ধৰণৰ কথা কৈছিলে এক প্ৰকাৰ আশ্বাস দিছিলে আমি দেখা পাইছিলো যে মেটচৰ দুই নম্বৰ প্ৰেক্টিচৰ দিনাখন এক ঘণ্টা সময় ৰিয়ান পৰাগৰ কান্ধত হাত থৈ পেলাই সূৰ্য কুমাৰে বহুতখিনি কথা শ্বেয়াৰ কৰিছিলে আৰু সেইখিনি আশ্বস্ত হ'ব পাৰিছে সূৰ্য কুমাৰে নিজে ৰিয়ান পৰাগৰ বল খেলিছে আৰু সেই কনফিডেন্সটো মেটচত তেখেতে পাইছে আৰু সোতৰ নম্বৰ অভাৰত তেখেতক সেই বল দিছে যিটো ক্ৰুচিয়েল মোমেণ্ট হয় কাৰণ সেইখিনি সময়তো দাসুন চানাকা আছিলে আপোনাৰ পাথিয়ান আছিল গতিকে আৰু তেখেতে এজন পাৰ্ট টাইম বলাৰ আছিলে তেওঁ অভাৰত হিট হ'ব পাৰিলেহেঁতেন বা বাৰ তেৰ ৰানৰ এটা ৰান তেখেতৰ অভাৰত আহিব পাৰিলেহেঁতেন কিন্তু তাৰপিছতো আস্থা দেখুৱাইছে আৰু ৰিয়ানে কৰি দেখুৱালে সেইটো আটাইতকৈ ডাঙৰ কথা নিশ্চয়কৈ যি আস্থা দেখুৱাইছিল সেই আস্থাৰ ওপৰত তেখেতে ৰাখিলে আৰু ৰিয়ানে সেইখিনি প্ৰদৰ্শন কৰিলে যে আগন্তুক দিন সময়ত এনেকুৱা ছিটুৱেশ্যন হয়তো নাথাকিব পাৰে ইয়াতকৈ টাফ ছিটুৱেশ্যন থাকিব পাৰে বা ইয়াতকৈ সহজ ছিটুৱেশ্যন থাকিব পাৰে কিন্তু ৰিয়ান পৰাগে কি কণ্ট্ৰিবিউচন কি কি উলিয়াব পাৰে কি কি দিব পাৰে সেইখিনি কিন্তু কোচ বা কেপ্টেইনে যদি গম পায় উলিয়াব পাৰে বা এটা বিশ্বাস তেখেতসকলে আহি যায় গৌতম গভীৰৰ নিচিনা প্লেয়াৰে কিন্তু বাছনি কৰিবই আৰু যদিহে এনেকুৱা ধৰণৰ প্ৰদৰ্শন ৰিয়ান পৰাগৰ অব্যাহত থাকে অনাগত দিনত ৰিয়ান পৰাগ নিশ্চয়কৈ আৰু ৰিয়ান পৰাগৰ প্ৰসংগটো এইকাৰণেও যথেষ্ট প্ৰাসংগিক হৈ পৰে যদি চাবলৈ যোৱা হয় ৰিয়ান পৰাগৰ যিধৰণৰ স্পিনিং অলৰাউণ্ড পাৰফৰ্মেঞ্চ তেখেতে আহে 2026 চনত যি টি টুৱেণ্টি আই ৱৰ্ল্ড কাপ হ'ব শ্ৰীলংকা আৰু ভাৰতে দুয়োখন কাণ্ট্ৰিয়ে হোষ্ট কৰিব গতিকে এই পিটছসমূহত ৰিয়ান পৰাগ এগৰাকী অলৰাউণ্ড বেটছমেন হিচাপে বা বলাৰ হিচাপত তেখেতৰ প্ৰাসংগিকতাটো বেছি নিৰ্ভৰ কৰিব যদি লং ৰাণত ৰিয়ান পৰাগে যদি প্ৰদৰ্শন কৰে যিসমূহ সুযোগ দিয়া হয় কাৰণ এতিয়া এই পৰ্যায়ত অহাৰ পিছত ৰিয়ান পৰাগৰ হাতত সকলোখিনি আছে ৰিয়ানে যদি প্ৰদৰ্শন কৰে তেতিয়াহ'লে টীমৰ সৈতে তেখেতে কণ্টিনিউ কৰি থাকিব পাৰিব আৰু যদি প্ৰদৰ্শন নকৰে সেয়াতো এনেকুৱা নহয় টি টুৱেণ্টি ৰিয়ানৰ ওচৰত যথেষ্ট আশা আছে টি টুৱেণ্টি তেখেতৰ দলত স্থান পোৱাৰ সুবিধা আছে আৰু সেই সুবিধাটো তেওঁ ল'ব লাগে আৰু ইতিমধ্যে তেওঁ আৰম্ভণি কৰিছে কিন্তু তেখেতৰ পৰা এতিয়া এজ এ বেটছমেন তেখেতক যেনেকৈ জনা যায় বিগ হিটাৰ হিচাপে জনা যায় বা আই পি এলত আমি যেনেদৰে দেখিলো তেখেতৰ বেটিং প্ৰদৰ্শন সেইটো আশা কৰিম যে আজি যিহেতু এখন খেলে আছে গতিকে আশা কৰিম যে আজিও যিহেতু বেক টু বেক খেল আছে আজিও আমি আশা কৰিম যাতে ৰিয়ান পৰাগ অকণমান তেখেতক যদি আহি অকণমান ভাল তেখেতে সময় কটাই ক্ৰিজত যদি সময় কটাই ৰান কৰিব পাৰে ডাঙৰ ৰান এটা কৰিব পাৰে ক'ৰবাত যোৱাকালি যিখন মেটচৰ পৰা তেখেতৰ পাৰফৰ্মেঞ্চ সেই পাৰফৰ্মেঞ্চৰ ফালৰ পৰা কিন্তু আত্মবিশ্বাস তেখেতৰ যথেষ্ট বৃদ্ধি হৈছে ৰিয়ান পৰাগৰ আত্মবিশ্বাস আগৰ পৰাই আছে যিধৰণৰ তেখেতৰ বডি লেংগুৱেজ যিধৰণে তেখেতে কেচ কৰে বা ফিল কৰে তাত সকলোখিনি আমি দেখিবলৈ পাওঁ বিভিন্নজনে ক'ব বিচাৰে যে ৰিয়ান পৰাগৰ যিধৰণে এতিয়া বৰ্তমান টেটু কৰিছে বা যিধৰণৰ ষ্টাইল তেখেতে কৰিছে বিৰাট কোহলিৰ লগত এক প্ৰকাৰ ক'ব যায় কিন্তু বিৰাট কোহলিৰ নিচিনা কৰি ৰান কৰি কালিলৈকে আমাৰ লাইভতে সমালোচনা কৰি আছিলে মানুহে জিৰ' কৰিব কিবা কৰিব খেলিব নোৱাৰে দলত স্থান নাপায় কিন্তু সেইবোৰ একাষৰীয়া কৰি ৰিয়ান পৰাগ শ্ৰীলংকাত যেনেকৈ জিলিকিছে আমি আশা কৰিম যে অনাগত দিনতো তেখেত জিলিকি থাকিব কাৰণ সমালোচনা থাকিবই কাৰণ প্ৰাণ পৰাগ বুলি কোৱা হৈছে এটা সময়ত তেখেতক কিন্তু সেইবোৰ তেওঁ পাৰ কৰি আহিলে আৰু এতিয়া ইণ্টাৰনেশ্যনেল ক্ৰিকেটত ভুমুকি মাৰিছে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত ৰিয়ান পৰাগৰ এই ধাৰা অব্যাহত থাকক সেইটোৱে আশা কৰিম নিশ্চয়কৈ আৰু ৰিয়ান পৰাগে শেহতীয়াকৈ যিধৰণে পাৰফৰ্মেঞ্চ আগবঢ়াইছে তেখেতৰ এক অভাৰ দুটা বলত পাঁচ ৰান এখন ফটোৰ কথা কৈছিলো যে তেখেতক তাত এদিন আগতে তেখেতক বলিং প্ৰেক্টিচ কৰোৱা হৈছিলে মানে তেখেতক এজ এ বলাৰে ৰখা হৈছিলে কালি খেলখনত কাৰণ বেটছমেনৰ কাৰণে তেখেতৰ স্থান নাছিলে কিন্তু পাৰ্ট টাইম বলাৰ হিচাপে তেখেতক ৰখা হৈছিলে যাতে দুই তিনি অভাৰ তেখেতৰ পৰা ওলাই যায় অক্ষৰ পেটেল আঠ নম্বৰৰ বেটিং পজিশ্যন ভাবক যিগৰাকী মানে ভাৰতৰ বেটিং লাইন আপটো কিমান আপোনাৰ ডেফ্থ হয় কিমান আপোনালোকে ডেফ্থলৈকে বেটাৰসকল আছে গতিকে ষ্ট্ৰং চাইড খালি মই এইটো কথা আপোনাক কৈ আছিলো যে আপুনিও কৈছিলে যে শেষত যিহেতু ৱাশ্বিংটন সুন্দৰক বেটিং কৰিবলৈ মাতিছে প্ৰথমৰ অপেনিঙৰ পিছত কাৰণ প্ৰত্যেকজন প্লেয়াৰক তেওঁলোকে পাৰফেক্ট বনাবলৈ চেষ্টা কৰিছে যাতে বেটিঙে বলিঙে সকলো উজলি উঠিব পাৰে সেই বস্তুটো দেখা গ'ল ৰিয়ান পৰাগৰ ক্ষেত্ৰতো কালিটো দেখা গৈছে তেওঁ এটা কেচ ধৰিছে টি টুৱেণ্টিত এটা কেচ ধৰিছে তিনিটা উইকেট লৈছে
তাতকে আৰু কি কৰিব লাগিব অলরাউন্ড বেটাৰ হল হিচাপে বা অলরাউন্ডাৰ প্লেয়াৰ হিচাপত যদি সাবলৈ যোৱা হয় তেতিয়া হলে যদি কৰবাত বেটৰে ভাল প্ৰদৰ্শন কৰিব নোৱাৰে তথাপিও বোলিংত তেখেতে কন্ট্ৰিবিউচন কৰাৰ কাৰণে এটা সুযোগ থাকে যদি সাবলৈ যোৱা হয় তেতিয়া হলে ৰিংকু সিং কালি তেখেতৰ কাৰণে ভাল দিন এটা নগল বুলি ক'ব পাৰি সো কল বেড ডে বুলি যেটো কোৱা হয় গতিকে কিন্তু ৰিয়ান পৰাগৰ সেই তেনেকুৱা ধৰণে আৰম্ভ হৈছিল কিন্তু শেষত ৰিয়ান পৰাগৰ হাতত যেতিয়া উইকেট আহিলে এণ্ড অফ দ্য ডে মানে ক'বলৈ গ'লে ৰিয়ান পৰাগৰ দিনটো মোটামুটিভাৱে ভাল গ'ল গতিকে সেই ক্ষেত্ৰত অলৰাউণ্ডাৰ হিচাপত যেতিয়া চাবলৈ যায় এডভান্টেজ এটা থাকে বেটেৰে যদিও বা ক'ৰবাত বিফল হয় বলেৰে যাতে জিলিকিব পাৰিব উজলি দলৰ আপুনি দলটোৰ কাৰণে কণ্ট্ৰিবিউট কি কৰিছে সেইটো ডাঙৰ কথা আপুনি যদি চাৰিটা কেটছে ধৰিছে চাৰিটা কেটছে আপুনি খেলখন সলনি কৰিব পাৰে টি টুৱেণ্টি নিশ্চয়কৈ বিভিন্নজনে আপোনাৰ খেলৰ কালি সেই ৰিয়ান পৰাগৰ খেল চাই পেলাই কৈছে যে আমি আৰু খেল চাম আমি আৰু বাট চাম তো তেনেকুৱা ধৰণে ৰিয়ান পৰাগৰ যি ফেন ফলোয়িং আছে যিমানে প্ৰদৰ্শন কৰিব সিমানে এন্ট্ৰেঞ্চ আজিকালি হৈ যাওঁতে বেছি সময় নালাগে আৰু যি ধৰণৰ ভাৰতীয় ক্ৰিকেটাৰসকলে যি ধৰণৰ ফেন ফলোয়িং এনজয় কৰে গতিকে সেয়া যদি প্ৰদৰ্শন অব্যাহত ৰাখে তেতিয়াহ'লে আগন্তুক দিনসমূহতো ৰিয়ান পৰাগে তেনেকুৱা ধৰণে আগুৱাই যাব পাৰিব আমি আশা কৰিম যে ৰিয়ান পৰাগৰ যি আজিৰ খেলখনত ৰিয়ান পৰাগে ভাল খেলক স্থান পাওক আৰু কালি যেনেকৈ বলিং তেখেত জিলিকি উঠিল আজি বেটিঙতো তেখেত জিলিকি উঠক এইটোৱে আশা কৰিম নিশ্চয়কৈ এই মুহূৰ্তত এইখিনি আছিলে চাৰি কব নিউজ18 অসম নৰ্থ ইষ্ট এতিয়া বিদায় লৈছো ধন্যবাদ